সেই মাইদেউমে মানে তেওঁক বহুত টৰ্চৰ কৰি থাকে, বহুত টৰ্চৰ কৰি থাকে, শান্তি নিদিয়ে। এইটোৰ পৰা সেইটো, সেইটোৰ পৰা সেইটো, নাইট ডিউটিকো লৈ যায়, দিনতো লৈ যায়, মুঠতে ৰেষ্ট নিদিয়ে ছোৱালীজনীক। গতিকে ৰেষ্ট নিদিয়ে, তাৰপিছতে তাই বহুত টেনশ্যনত আছে, সেইদিনাখনেই বহুত টেনশ্যনত আছে। এছ পি বাইদেউ মানে বহুত কথা শুনাই থাকে, যা তা ব্যৱহাৰ কৰি কেনে তাইক হেৰি কৰে, মাৰা ডাকবিলাক এইবিলাক দেখিছোঁ, এইবিলাক ভৰি হাতবিলাকক দেখিছোঁ, মাৰা ডাক। কিন্তু এতিয়ালৈকে আমাক, এতিয়ালৈকে আমাক পষ্টমৰ্টম কৰাখিনি দিয়া নাই, কাগজ পত্ৰ ৰিপৰ্টবিলাক দিয়া নাই। তেওঁলোকে যে লাষ্টটো দিব আহিছে, পষ্টমৰ্টম ৰিপৰ্ট দিব লাগে, মোবাইল দিব লাগে, আৰু যিখিনি বাইদেউৰ পৰা টকা পইচা লৈ গৈছে সেইখিনি আমাক সেইখিনি আমি পাব লাগে। তেওঁলোকে যে বস্তুখিনি লৈ গৈছে বাইদেউৰ পৰা, তেওঁলোকেতো একো লেখা প্ৰমাণ পত্ৰ দি জনাই যে কি কি লৈ গৈছে, জুনৰ পৰা কি কি লৈ গৈছে তেওঁলোকেতো দিব লাগিছিলে। আৰু টিপ চিপিটো কি লোৱাৰ কাৰণ কি, আৰু ঘৰত গৈ কিনে তেওঁলোকে এনেকুৱা অত্যাচাৰ কৰি টকা পইচা লুটি লৈ আনা কি, তেওঁলোক দোকা দি কাম কৰিছে, হয়নে নহয়, দোকাই দি কাম কৰিছে তেওঁলোকে। এনেকুৱা কাম কৰিছে যেন মানে প্লেন কৰি কিনে তাইক মাৰিছে, মাৰি কিনে গৈ কিনে তেওঁলোকে আৰু ঘৰত অত্যাচাৰ কৰিছে, এনেকুৱা অত্যাচাৰ কৰিছে। মানুহ জনাই এটাই মোবাইল, এতিয়া আমাক দুটা মোবাইল লাগে, আৰু বাইদেউ কেতিয়া কেতিয়া কল কৰিছিলে, কেতিয়া কেতিয়া কল কৰা নাই, কি কথা পাতিছে, সেইখিনি আমাক পুৰা সম্পূৰ্ণ লাগে, ৰেকৰ্ড লিষ্টো পাবই লাগিব। আৰু মোবাইল এটা ঘূৰাই দিছে, এটাও ঘূৰাই দিয়া নাই, এতিয়ালৈকে ঘূৰাই দিয়া নাই, এতিয়ালৈকে ঘূৰাই দিয়া নাই মোবাইলটো। এতিয়া এটা আৰু কোনে কৈছে এটা মোবাইল বুলি, তেওঁলোক এই হেৰি কালি কোনে কৈছিলে, কি কি নাম বাইদেউ, সেইটো মানে পুলিচৰ মানুহে কৈছে, এটাই কৈছে, এটাই পাইছে, মই কৈছে এটাই পালে নহ'ব নহয়, দুটা মোবাইল লৈ গৈছে, দুটা মোবাইল আছে, আৰু দুটা মোবাইলত কোনে কেনেকে ফোন কৰিছে, ক'ত কেনেকে ফোন কৰিছে, গোটেই লিষ্টটো গোটেই আমি জানিব লাগিব, আৰু সেইটো পাব লাগিব। তেওঁলোকে ডিলাট কৰিলে নহ'ব, ডিলাট কৰা ধান্দা লৈছে। বাইদেউৰ এটা মোবাইল আছিলে, এই বাইদেউৰ মোবাইল ৰিচাৰ্জ কৰাও, আমি ফোন কৰা, কোনে ফোন কৰা, কোনে ফোন কৰা, সেইবিলাকো ডিলাট কৰি দিছে, আৰু চুইচ অফ কৰিছে। আমাৰ ঘৰৰ মানুহ ফোন কৰি থাকোঁ, ফোন নাপাওঁ, চুইচ অফ, অকলে তেওঁ আছে নগাঁও ডিষ্ট্ৰিক্টত, তেওঁ আছে অকলে, আমি তেওঁক ফোন নকৰি কাক ফোন কৰিম, গোটেই ঘৰৰ মানুহবিলাক পগলা হয়, তেওঁক ফোন কৰোঁ, তেওঁৰ মোবাইল চুইচ অফ, কি কাৰণে ফোন কৰিছে, তেওঁৰ মোবাইলটো কিয় চুইচ অফ কৰিব, কোনে কৰিব দিছে, কোনে মানে এই ঘৰৰ কাষৰে এজন আছে কোৱাৰ্টাৰত, তেওঁ ছোৱালীজনীয়ে মানে চুইচ অফ কৰিছে। এইখিনি এইখিনি তেওঁলোকে বাচিবৰ কাৰণে এইখিনি নাটক কৰিছে, এইখিনি বাচিবৰ কাৰণে তেওঁলোকে তাইক নানান ধৰণৰ বদনাম দিছে, কাৰণ তাই মৰি গ'ল যেতিয়া মাতিব কোনে, সেইটো টঞ্চক কৰি কিনে তেওঁলোকে তাইক ডুবোৱাৰ কাৰণে এইখিনি কৈছে। কিন্তু মই বিশ্বাস নকৰোঁ, আমি ঘৰত কোনো বিশ্বাস, তেওঁ যদি ইমানে টকাৰ লোভ হ'লে, ইমান টকা খালে হয়, সেই মাইদেউমে মানে তেওঁক বহুত টৰ্চৰ কৰি থাকে, বহুত টৰ্চৰ কৰি থাকে, শান্তি নিদিয়ে। এইটোৰ পৰা সেইটো, সেইটোৰ পৰা সেইটো, নাইট ডিউটিকো লৈ যায়, দিনতো লৈ যায়, মুঠতে ৰেষ্ট নিদিয়ে ছোৱালীজনীক, গতিকে ৰেষ্ট নিদিয়ে। তাৰপিছতে তাই বহুত টেনশ্যনত আছে, সেইদিনাখনেই বহুত টেনশ্যনত আছে, এছ পি বাইদেউ মানে বহুত কথা শুনাই থাকে, যা তা ব্যৱহাৰ কৰি কিনে তাইক হেৰি কৰে, মাৰা ডাকবিলাক এইবিলাক দেখিছোঁ, এইবিলাক ভৰি হাতবিলাকক দেখিছোঁ, মাৰা ডাক। কিন্তু এতিয়ালৈকে আমাক, এতিয়ালৈকে আমাক পষ্টমৰ্টম কৰাখিনি দিয়া নাই, কাগজ পত্ৰ ৰিপৰ্টবিলাক দিয়া নাই। তেওঁলোকে যে লাষ্টটো দিব আহিছে, পষ্টমৰ্টম ৰিপৰ্ট দিব লাগে, মোবাইল দিব লাগে, আৰু যিখিনি বাইদেউৰ পৰা টকা পইচা লৈ গৈছে সেইখিনি আমাক সেইখিনি আমি পাব লাগে।